Hello everyone, আজি আপোনালোকৰ বাবে এবিধ নতুন পিঠা ৰেচিপি লৈ আহিছো আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছো আছামিজ কিচেন চেনেললৈ। নাৰিকল পিঠাগুৰি আৰু গুৰেৰে বনোৱা এই পিঠাবিধ খাবলৈ খুবেই সোৱাদ লগা হয় আৰু এই পিঠাটো বনাই কেইবাদিনলৈ থৈ দিব পৰা যায়। আশা কৰোঁ আপোনালোকে আজি এই পিঠা ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহলে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজি পিঠা ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া কেৰাহী এটাত প্ৰথমতে 2 কাপ পানী দি লওঁ। এতিয়া পানীখিনিত আধা কাপ মিহিকৈ কাটি লোৱা গুড় দি ললো। এই গুড়খিনি গলি অহালৈ এইখিনি এবাৰ উতলাই লওঁ। এয়া চাওক গুড়খিনি ভালদৰে গলি গৈছে। এইখিনি আৰু উতলাই থাকিব নালাগে। এতিয়া ইয়াতে 2 চামুচ ৰিফাইন তেল দি লওঁ। এতিয়া গুড়ৰ মিশ্ৰণটোত এয়া 1.5 কাপ কেঁচা পিঠাগুড়ি দি লৈছো। ইয়াতে আপোনালোকে যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি ব্যৱহাৰ কৰিব পাৰে। লগতে 2 চামুচ ময়দা দি ললো। এতিয়া পিঠাগুড়ি মিশ্ৰণটো ভালদৰে মিহলাই লওঁ। এইখিনি পানীখিনি ভালদৰে শুকাই অহালৈ গেছৰ কম জুইত লৰাই আছো। এয়া দেখিছেনে পিঠাগুড়ি মিশ্ৰণটো পানীখিনি শুকাই ডাঠ হৈ আহিছে। এইখিনি কেৰাহীৰ পৰা এৰ খাই আহিব ধৰিছে। পিঠাগুড়ি মিশ্ৰণটো আটা মঠাৰ দৰে লাৰু লাৰু হৈ পৰিছে। এইখিনি হৈ গৈছে। এই মিশ্ৰণটো এতিয়া অলপ ঠাণ্ডা হ'বলৈ থৈ দিম। এইফালে পেন এখনত 1 কাপ ৰুকি লোৱা নাৰিকলৰ গুড়ি দি ললো আৰু 1 কাপতকৈ অলপ কম চেনি দি লৈছো। এতিয়া এইখিনি মিলাই গেছৰ কম জুইত ভাজি লওঁ। ইয়াতে আপোনালোকে গুড় দিব খুজিলে চেনিৰ সলনি ৰুকি লোৱা গুড় ব্যৱহাৰ কৰিবও পাৰে। এয়া আমাৰ নাৰিকলখিনি ভাজা গৈ আঠা আঠা হৈ আহিছে। এইখিনি একেবাৰে লাৰু বান্ধাৰ দৰে আঠা হোৱালৈ ভাজি থাকিব নালাগে। এতিয়া নাৰিকলখিনিত 3 চামুচমান পাউডাৰ গাখীৰ দি ললো। গোটেইখিনি ভালদৰে এবাৰ মিলাই লওঁ। ইয়াতে আপোনালোকে পাউডাৰ গাখীৰ দিব নুখুজিলে এনেও নাৰিকলৰ পুৰখিনি বনাই ল'ব পাৰে। এইখিনি ভাজা হৈ গৈছে। এতিয়া গেছটো অফ কৰি নাৰিকলখিনি অলপ ঠাণ্ডা হ'বলৈ থৈ দিম। এয়া অলপ সময় পিছত নাৰিকলৰ পুৰখিনি ঠাণ্ডা হৈ পৰিছে। এতিয়া অলপ অলপ নাৰিকলৰ মিশ্ৰণ লৈ লৈছো। এইখিনি অলপ লাৰুৰ দৰে কৰি লওঁ। এতিয়া দুহাতেৰে ঘূৰাই লাৰুটো অলপ চেপেটা কৰি লৈছো। পিঠাৰ ভিতৰত দিবলৈ নাৰিকলৰ পুৰখিনি এনেকৈ বনাই লওঁ। এইফালে আমাৰ পিঠাগুড়ি মিশ্ৰণখিনিও অলপ ঠাণ্ডা হৈ পৰিছে। এইখিনি মঠি ল'ব লাগিব। হাতত অলপ অলপ ৰিফাইন তেল সানি লৈছো। তেতিয়া পিঠাগুড়িখিনি মঠিবলৈ ভাল হয়। এইখিনি হাতেৰে চুব পৰা গৰম হৈ থাকোতে এবাৰ মঠি লওঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলো, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এয়া পিঠাগুড়িখিনি মিহিকৈ মঠি ললো। হাতত আকৌ অলপ অলপ ৰিফাইন তেল সানি লৈছো। পিঠাখিনি এতিয়া শ্বেপ দি লওঁ। এয়া অলপ অলপ পিঠাগুড়ি মিশ্ৰণ লৈ প্ৰথমতে মুঠি মাৰি লাৰুৰ দৰে কৰি লওঁ। এতিয়া লাৰুটো দুহাতেৰে ঘূৰাই ঘূৰাই অলপ চেপেটা কৰি পেৰাৰ দৰে কৰি লৈছো। এতিয়া পেৰাটো আকৌ ঘূৰাই ঘূৰাই অলপ বহল কৰি এটা সৰু বাটিৰ দৰে কৰি লওঁ। এয়া বাটিটোৰ মাজত আগতে বনাই থোৱা নাৰিকলৰ পুৰৰ লাৰু এটা দি ললো। এতিয়া আকৌ চাৰিওফালৰ পৰা ঘূৰাই ঘূৰাই পিঠাগুড়িৰ বাটিটোৰ মুখখন বন্ধ কৰি লাৰুৰ দৰে বনাই লওঁ। পুৰখিনি দি লোৱাৰ পিছত পিঠাগুড়িৰ লাৰুটো হাতেৰে এইদৰে ঘূৰাই ঘূৰাই মিহিকৈ বনাই লৈছো। এই পিঠাগুড়িৰ লাৰুটোৰ ভিতৰত কিন্তু পুৰখিনি দিওঁতে অলপ কম পৰিমাণত দিব লাগে আৰু লাৰুটো ভালদৰে মিহিকৈ বনাই ল'ব লাগে। নহ'লে পিঠাখিনি ভাজোতে পুৰখিনি পিঠাখিনিৰ পৰা ওলাই আহিব পাৰে। এনেকৈ চাওক মিহিকৈ লাৰুটো বনাই ললো। এতিয়া আকৌ লাৰুটোৰ 2টা মূৰ এইদৰে মিহিকৈ জোঙা কৰি লাটুমৰ দৰে এটা শ্বেপ দি লওঁ। আপোনালোকে পিঠাখিনি লাৰুৰ দৰে বা পেৰাৰ দৰে বা যেনেকৈ বিচাৰে তেনেকৈ বনাই ল'ব পাৰে। এয়া চাওক পিঠাটো মই এনেকৈ বনাই ললো। এয়া পিঠাখিনি চাওক মই একেধৰণেৰে শ্বেপ দি ললো। এইখিনি এতিয়া ভাজি ল'ব লাগিব। এইফালে লোহাৰ সৰু কেৰাহী এটাত ৰিফাইন তেল গৰম কৰি লৈছো। এতিয়া তেলখিনি অলপ ঠাণ্ডা কৰি লোৱাৰ পিছত কেইটামান পিঠা তেলত দি লওঁ।
তেলখিনি কিন্তু অলপ ঠাণ্ডা কৰি লোৱাৰ পিছতে পিঠাখিনি তেলত দি ল'ব লাগে। তেলখিনি গৰমে থাকোঁতে পিঠাখিনি দি ল'লে পিঠাখিনি বেছিকৈ ভাজা যাব পাৰে। এতিয়া পিঠাখিনি লগে লগে হেতাৰে লৰাই দিব নালাগে, নহ'লে পিঠাখিনি ভাঙি ভাঙি যাব। এইখিনি এইদৰে 2 মিনিটমান গেছৰ কম জুইত ভাজিব দিম। এয়া পিঠাখিনি ভাজা পাৰি 2 মিনিটমান হৈ গৈছে। পিঠাকেইটা এইদৰে লাহে লাহে চাৰিওফালে অলপ অলপ লৰাই দিছোঁ। এইখিনি অলপ অলপ ৰঙচুৱা হৈ আহিছে। এই পিঠাকেইটা এইদৰে চাৰিওফালে ৰঙচুৱা আৰু মচমচীয়া হৈ হ'লে আৰু অলপ সময় ভাজি ল'ব লাগিব। এয়া পিঠাকেইটা মই প্ৰায় 5-6 মিনিটমান ভাজি ল'লোঁ। এইখিনি কিন্তু গেছৰ কম জুইতে ভাজি আছিলোঁ। দেখিছেনে পিঠাকেইটা ধুনীয়া ৰঙচুৱা হৈ আহিছে। এইখিনি এতিয়া তেলৰ পৰা উঠাই লওঁ। এয়া চাওক গোটেইখিনি পিঠা মই ভাজি ল'লোঁ। এই পিঠাটো খুব ধুনীয়া কোমল কোমল হয় আৰু কেইবাদিনলৈ কোমল কোমল হৈয়ে থাকে আৰু নাৰিকলৰ পুৰ দিয়া এই পিঠাবিধ খাবলৈও খুবেই সোৱাদ লগা হয়। এই পিঠাটো বনাই আপোনালোকে প্ৰায় 7 দিনমানলৈ থৈ খাই থাকিব পাৰে। বহুদিনলৈ ভালে থাকে এই পিঠাটো। তেনেহ'লে আজিৰ পিঠা ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।